লকডাউনৰ মাজতে গুৱাহাটী চান্দমাৰীত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে পাঁচটাকৈ দুৰ্ধৰ্ষ চোৰক। শিলপুখুৰীস্থিত পঞ্চৱতী আশ্ৰমৰ পৰা যোৱা 27 এপ্ৰিলত সংঘটিত হোৱা চুৰিকাণ্ডত জড়িত আছিল ধৃত চোৰকেইটা। এই কথা আৰক্ষীৰ জেৰাত প্ৰকাশ কৰা বুলি উল্লেখ কৰিছে চান্দমাৰী আৰক্ষীয়ে। আৰক্ষীয়ে প্ৰকাশ কৰা অনুসৰি বুধবাৰে পৃথকে পৃথকে গ্ৰেপ্তাৰ কৰিছিল গান্ধী বস্তি ৰেল লাইনৰ সমীপৰ পৰা ধৃত চোৰকেইজনক। গ্ৰেপ্তাৰ হোৱা চোৰকেইটা ক্ৰমে ছাফিকুল ইছলাম, মেহবুৰ আলী, জাহিৰুল আলী আৰু কাইম আলী। আনহাতে গ্ৰেপ্তাৰ হোৱা এটা চোৰ দৰং জিলাৰ 12 বছৰীয়া নাবালক বুলি জানিব পৰা গৈছে। ধৃত চোৰকেইটাৰ পৰা উদ্ধাৰ কৰা হৈছে আশ্ৰমখনৰ বহু পুৰণি কাঁহ পিতলৰ সম্পদ। ইয়াৰ উপৰিও আৰক্ষীয়ে উদ্ধাৰ কৰিছে 4টাকৈ মোবাইল ফোন। ইতিমধ্যে ধৃত চোৰকেইটা গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে।